আজির ভিডিওটো স্পেশাল হবলৈ গৈ আছে আৰু চিনি পাই যে সকলে লগ পোৱা নহয় দাদাক যেতিয়া আহে কামৰ কাৰণে অলপ কেইদিনৰ কাৰণে এদিন বা দুদিন থাকি ঘৰতে আকৌ গুচি যায় আকৌ আচলতেতো গুৱাহাটীৰ বাসিন্দা হৈ গ'ল তো আজি দাদাক ইনভাইট দিছে আমাৰ হাজী আনফৰী কলেজ যিখন কলেজৰ পৰা মই ডিগ্ৰী কমপ্লিট কৰিছিলোঁ সেইখন কলেজত ময়ো গৈ আছো দাদাৰ লগত তাতে এখন সভা আছে দাদা আপুনি কিবা কৈ দিলে ভালে আছিলে সকলোকে আমার নীলবাগান লড়া জাভেদর ইউটিউব চ্যানেলটো সাবস্ক্রাইব করব কারণে আর ভিডিওবোৰ লাইক আর শেয়ার করব কারণে অনুরোধ করছো আমার নীলবাগান লড়া জাভেদে আমার নীলবাগানের নাম প্রচার করেছে এটা বড় ভাল কথা আমি নীলবাগান লড়া জাভেদর কাম কাজক লৈ গৌরব অনুভব করো জাভেদর প্রতি আর সমূহ নীলবাগানবাসী রাইজর প্রতি আর জাভেদর সকল দর্শকর প্রতি শুভেচ্ছা জ্ঞাপন করছো সালে তো তাত আমি সভা এখন আছে বিশেষ এখন সভা আছে আজিয়ান ফরলি কলেজত তাত যাম গই সকলো আপোনালোকক আজির ব্লগটোত আপোনালোকক দেখাবলৈ দেখুৱাম আর আজির ব্লগটো সম্পূর্ণ চালে আপোনালোকে মানে কিবা নজনা বিষয় অলপ হলেও জানিব পারিব জাভেদর যত তত ব্লগ আর এইটো ব্লগ চ্যানেল সে কারণে তত তত করে দিও দাদা তো সাপো আজি আর সকলো তো মানুষ স্পেশাল থাকে সকলের লগতে ফুরার সৌভাগ্য সকলরে নহয় মই কেতিয়া ভাবা নাছিলো দাদার লগত এদিন ফুরবলৈ যাব পাৰিম বা বহুত বস্তু শিকিব পাৰিছো এটো অন্তরের পৰা ধন্যবাদ দিব লাগিব তো আপোনালোকে চাই থাকক হাজী আমফালি কলেজ রোড আমি পাই গলো অলপ আগতে আমার কলেজখন আছে আর আজিলৈকে মই কলেজৰ ব্লগো বনোৱা নাই অলপ কলেজখনো আপোনালোকক দেখুৱাই দিম ভিডিওটোৰ জৰিয়তে সন্মুখৰ ৰাস্তাটো ডাক্টৰ বি আৰ আম্বেদকাৰ হাইস্কুল হয় আৰু এখন হ'ল হাজী আমফালি কলেজৰ হোষ্টেল নতুনকৈ এখন গাৰ্লছ হোষ্টেল আৰু সন্মুখত আছে আমাৰ কলেজ ইলেকশ্যনৰ টাইমত ইয়াতে পুৰা ভিৰ হৈ থাকে সকলো দল সংগঠন ইয়াতে ভিৰ হৈ থাকে পাই গলো কলেজৰ ব্লক কবি দাদাৰ লগত কিমান যে সৌভাগ্য পাই গলো এখন হ'ল হাজী আমফালি কলেজ চাওক কলেজ চহৰৰ ভিতৰত আমি দাদা চাগে সোজা কলেজত পঢ়িছিলে আপুনি কার্যসূচী আছে আমি পাঁচগৰাকী ব্যক্তি হোজাই জিলার বিভিন্ন ক্ষেত্র সামাজিক কাম কাজে আমাক উৎসাহিত করা সেই পাঁচগৰাকী ব্যক্তিক আমি বাছনি করে সম্বর্ধনা দিয়ার ব্যবস্থা করছো আর জাতীয় সংগীত পরিবেশন করব ধন্যবাদ Yeah.
জর্জ বার্নার্ড শো এখার কথা কইছিল যে জার্নালিজম ইজ দ্য হাইয়েস্ট ফর্ম অফ লিটারেচার আর রিয়েলি আই এম এন অ্যাভিড রিডার অফ নিউজ পেপারস অ্যান্ড ম্যাগজিনস দো আই হার্ডলি কন্ট্রিবিউট এনিথিং ইন নিউজ পেপারস এক্সেপ্ট সাম একাডেমিক জার্নালস আর একটু খুব ভাল লাগে যে হাইয়েস্ট ফর্ম অফ লিটারেচার বার্নার্ড শো কিয় কইছে গৰাকী সম্বৰ্ধিত ব্যক্তি লামডিঙৰ সাংবাদিক সতীৰ্থ বাপ্পী মালাকাৰ্ক মঞ্চত আহি আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছে তেখেতক এখন ফুলাম গামোচা মানপত্ৰ শৰাই আৰু জাপি সম্বৰ্ধনা জনাব অসম জাতীয় পৰিষদৰ কেন্দ্ৰীয় প্ৰচাৰ সম্পাদকৰ মুখপাত্ৰ জিয়াউৰ ৰহমান ডাঙৰীয়া মই পাঠ কৰি দিয়াৰ পিছতে বোলে অসুবিধা হ'ব অঁ নাই আপুনি চাৰক জানি হোজাই জিলা সাংবাদিক সন্থাৰ আতিথ্যত অসম ৰাজ্যিক সাংবাদিক সন্থাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সভা স্থান হাজী আনফৰালী কলেজ ডবকা তাৰিখ 7 নৱেম্বৰ 2021 সম্বৰ্ধনা পত্ৰ প্ৰতি ডক্টৰ হাছিম চুলতান অধ্যাপক ইংৰাজী বিভাগ হাজী আনফৰালী কলেজ ডবকা শৰত দাস পদেশ শাৰদীয় সম্ভাষণ গ্ৰহণ কৰিব আজি 7 নৱেম্বৰ 2021 তাৰিখে ডবকা হাজী আনফৰালী কলেজত হোজাই জিলা সাংবাদিক সন্থাৰ আতিথ্যত অনুষ্ঠিত অসম ৰাজ্যিক সাংবাদিক সন্থাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সভাৰ এই মহেন্দ্ৰ কিয়নত আপোনাৰ দৰে এগৰাকী বৰেণ্য ব্যক্তিক সন্মান জনাবলৈ পাই আমি পৰম আহ্লাদিত আপোনাৰ চিন্তা ব্যক্তিত্ব আৰু সৃষ্টিশীল প্ৰতিভাৰে আপুনি অসমৰ কবিতা সাহিত্যৰ জগতখনত এক চিনাকি মুখ সাহিত্য সাধনাৰ সমানে আপুনি এগৰাকী সমাজ সংগঠক কৃতি শিক্ষক আপোনাৰ কাপোৰ অনুপম সৃষ্টি সোধাৰে সঞ্জীৱিত হওক আইৰ মুখৰ সুৱধি মাত সামাজিক দায়বদ্ধতা প্ৰগতিশীল গণমুখী প্ৰজ্ঞাৰে কান্তিময় হওক আপোনাৰ সাধনাৰ জগতখন সুন্দৰ আৰু সফল হওক আপোনাৰ এই আলোকৰ যাত্ৰা আপোনাৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰিলোঁ অসম ৰাজ্যিক সাংবাদিক সন্থাৰ হৈ জিতু শৰ্মা ৰাজখোৱা ৰাতুল বৰা হোজাই জিলা সাংবাদিক সন্থাৰ হৈ কফিলুদ্দিন বৰগুয়া চামনুন চৌধুৰী সভাপতিত্ব কৰা হোজাই জিলা সাংবাদিক সন্থাৰ মাননীয় সভাপতি বন্ধুবৰ কফিলুদ্দিন বৰভূঞা ডাঙৰীয়া আৰু আঠধৰা জমিৰুদ্দিন তালুকদাৰ ডাঙৰীয়া অসম ৰাজ্যিক সাংবাদিক সন্থাৰ মাননীয় সভাপতি জিতু শৰ্মা ৰাজখোৱা ডাঙৰীয়া সাধাৰণ সম্পাদক শ্ৰী ৰাতুল বৰা ডাঙৰীয়া আজমল ফাউণ্ডেশ্যনৰ মাননীয় সঞ্চালক ফসুল ইছলাম ডাঙৰীয়া মঞ্চত উপৱিষ্ট আমাৰ ডাক্টৰ আজিজ ৰহমান ডাঙৰীয়া হোজাই জিলা সাংবাদিক হোজাই বাৰ এছ'চিয়েশ্যনৰ প্ৰাক্তন সভানেত্ৰী আৰু আজিৰ সম্বৰ্ধিত ৰোহিণা হৰি চৌধুৰী ডাঙৰীয়ানী আজাদ ডাঙৰীয়া আৰু মই সদায় কওঁ যে আমাৰ অঞ্চলৰ যুৱ মানে প্ৰজন্মৰ ইনস্পাইৰেশ্যন আছিল চুলতান ডাঙৰীয়া মঞ্চত উপৱিষ্ট কথাটো এনেকুৱা যে মোৰ যিমান দিন বয়স হৈছে সিমান দিন সাংবাদিকতা কৰা ব্যক্তি ছ'চিয়েল ছাৰ্ভিচ কৰা ব্যক্তি সমাজক সেৱা আগবঢ়োৱা কৰা ব্যক্তি ইয়াত আছে গতিকে মোৰ নিচিনা এজন ব্যক্তিয়ে ইয়াত আহি ভাষণ দিব পৰাটো এটা বৰ ডাঙৰ প্ৰত্যাহ্বানৰ কথা মোৰ এটা বস্তু ভাল লাগে যদিও মই ৰাজনীতিৰ লগত জড়িত হৈছোঁ কিন্তু মই মোৰ সাংবাদিক পৰিচয়টো মোৰ পৰা গুচি যোৱাত কিবা এটা এনেকুৱা লাগে মোৰ হাত এখন ছিঙি গৈছে ভৰি এখন ছিঙি গৈছে এনেকুৱা মোৰ লাগি থাকে গতিকে মই কিবা প্ৰকাৰে এইটো খামুচি ধৰি ৰাখিব বিচাৰোঁ যদিও নীতিগতভাৱে মই সাংবাদিক আৰু ৰাজনীতিক সাংবাদিকতা আৰু ৰাজনীতিক একাকাৰ নকৰোঁ মই যিদিনাখন সাংবাদিকতা এৰিছিলোঁ 2015 চনৰ ছেপ্টেম্বৰ মাহৰ 17 তাৰিখে সেইদিনাখন DIPRত নি পেলাই মোৰ একৰিটেটেড কাৰ্ডখন জমা দিছিলোঁ গতিকে আজিৰ তাৰিখত মই মোৰ সাংবাদিক পৰিচয় কোনোবাই ক'লে মোক লগে লগে মনত পেলাই দিওঁ যে মই সাংবাদিক নহয় মই প্ৰাক্তন সাংবাদিক মই সাংবাদিকতা এৰিছোঁ তথাপি আজিৰ এই সভাত এই অঞ্চলৰ এজন যুৱক হিচাপে
মোক আপোনালোকে আমন্ত্রণ কৰি কথা কবলৈ সুবিধা দিয়াৰ কাৰণে আপোনালোক সকলোকে মই ধন্যবাদ জনাইছো আয়োজক সকলক আৰু মই নিজকে বৰ সৌভাগ্যবান মই মোৰ নিজকে বৰ সৌভাগ্যবান অনুভৱ কৰিছো কিমানমান সময় কথা কব পাৰি ওকে আপোনালোক সকলোৱে নিশ্চয় হোমেন বৰগোহাঁই স্যারৰ পিতা পুত্র উপন্যাসখন পঢ়িছে আপোনালোক সকলোৱে নিশ্চয় বা আপোনালোকৰ মাজত পিতা পুত্র উপন্যাসখন পঢ়া মানুহৰ সংখ্যা নিশ্চয় বহুত আছে পিতা পুত্র উপন্যাসখনৰ কাহিনীটো হল এজন পুত্র আৰু এজন পিতৃৰ মাজৰ যি মানসিক দূৰত্ব আৰু তেওঁলোকৰ বৌদ্ধিক সংঘাত পিতৃয়ে বিচাৰে মোৰ পুত্ৰক মই বিবাহ মানে বিবাহ দিব কৈছোঁ গতিকে মোৰ পুত্ৰৰ বৰযাত্ৰী মই হাতীৰে লৈ যাম আৰু পুত্ৰই বিচাৰে যে নহয় মই হাতীত নাযাওঁ মই আজিৰ যুগৰ ল'ৰা মই মাৰুতি গাড়ী লৈ যাম আৰু সেই কাহিনীটোৱেই হৈছে এই উপন্যাসখনৰ মূল উপজীব্য বিষয় আমি এই প্ৰজন্মৰ সাংবাদিকসকল যি প্ৰজন্মত যি সময়ত আমি জন্ম লৈছোঁ সাংবাদিকতা কৰিছিলোঁ মই আৰু এতিয়া আপোনালোক সকলোৱে কৰি আছে বৰ্তমান সময়টো হৈছে পুৰণি আৰু নতুনত্বৰ যি সংঘাত মানে সংস্কাৰবাদী আৰু ধৰি ৰখাবাদীসকলৰ মাজৰ যি ব্যৱধান যি সংঘাত এই সংঘাতৰ সন্ধিক্ষণৰ সময় আৰু সেইকাৰণে আজিৰ প্ৰজন্মৰ সাংবাদিকতা অতিকৈ প্ৰত্যাহ্বানপূৰ্ণ মই প্ৰিণ্ট মিডিয়াত সাংবাদিকতা কৰিছিলোঁ মই ইলেক্ট্ৰনিক মিডিয়াত কৰা নাই বুৰবুট কৰোঁ সভাপতি মহোদয় আপোনালোক প্ৰিণ্ট মিডিয়াৰে মানুহ আমি প্ৰিণ্ট মিডিয়াৰ মানুহ যিসকলে কাম কৰিছিলোঁ আমি বিচাৰোঁ পাৰফেকশ্যন এটা বাক্য আমি লিখিম তাত যাতে এটা শব্দ এটা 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 বাক্য গাঁথনি শুদ্ধ হ'ব লাগিব ভুল হ'ব নালাগিব আমি যি ক'ব বিচাৰিছোঁ এশটা কথা আমি মাত্ৰ দহটা বাক্যৰ ভিতৰত শেষ কৰি দিব বিচাৰোঁ আমি সেই যুগত কাম কৰা মানুহ এতিয়া ইণ্টাৰনেট ওলাইছে এতিয়া ইলেক্ট্ৰনিক মিডিয়া ওলাইছে ফেচবুক ওলাইছে আমি প্ৰিণ্ট মিডিয়াত কাম কৰি থকা যিসকল মানুহ তেওঁলোকে ভাবোঁ যে এটা বাক্য মই যেতিয়া লিখিম প্ৰথমে সাংবাদিকজনে লিখিব ছাব এডিটৰজনে এডিট কৰিব এডিটৰে এপ্ৰুভ কৰিব প্ৰুফ ৰিডাৰে প্ৰুফ ৰিড কৰিব তাৰপিছত প্ৰিণ্টিঙত যাব কিন্তু আজি যেতিয়া সাংবাদিকতা হয় সংবাদ মাধ্যমত আমি দেখিছোঁ ইলেক্ট্ৰনিক মিডিয়াই হওক আৰু ছ'চিয়েল মিডিয়াই হওক আমি ইয়াত একো চালনিৰ ব্যৱস্থা নাথাকে সাংবাদিকজনে প্ৰত্যেকটো বস্তু নিজে নিজে উপস্থাপন কৰিবলগীয়া হয় মই যদি ছ'চিয়েল মিডিয়াৰ যদি জৰিয়তে সাংবাদিকতা কৰিছোঁ তেতিয়াহ'লে ময়ে লিখিছোঁ ময়ে পঢ়িছোঁ ময়ে বুজাইছোঁ ময়ে বাৰ্তা দিছোঁ মই সম্পাদনা কৰিছোঁ মই সকলো কাম কৰিছোঁ আৰু সেইকাৰণে আজিৰ যুগৰ সাংবাদিকসকলৰ সন্মুখত প্ৰত্যাহ্বান আগৰ দিনৰ পুৰণা দিনৰ সাংবাদিকসকলতকৈ বেছি আৰু আমি এটা কথা সদায় শুনি থাকোঁ যে সাংবাদিকসকল বোলে বিক্ৰী গৈছে সাংবাদিকসকলে এইটো কৰে সাংবাদিকসকলে সেইটো কৰে আপোনালোকে মোক উত্তৰ দিয়ক যে এনেকুৱা কোন বৃত্তি আছে যিটো বৃত্তিৰ মানুহ বিক্ৰী যোৱা নাই বিক্ৰী যোৱা বৃত্তি প্ৰতিটো বৃত্তিত আছে সৎ সাংবাদিক সততাৰে কাম কৰি থকা মানুহ প্ৰতিটো বৃত্তিত আছে সেইকাৰণে সাংবাদিকসকল বিক্ৰী গৈছে সকলো গদি মেডিয়া হৈ গৈছে সকলো চৰকাৰৰ ওচৰত বন্ধকত গৈছে সকলো আজমল ফাউণ্ডেশ্যনৰ ওচৰত বন্ধকত গৈছে এই ধৰণৰ বাৰ্তা যদি কোনোবাই দিব খোজে তেতিয়াহ'লে সেই মানুহক নিৰপেক্ষ মানুহ বুলি নহয় বুলি মই ভাবোঁ সাংবাদিকসকলৰ মাজতো সকলো ধৰণৰ মানুহ নিশ্চয় থাকিব আৰু সাংবাদিকসকলৰ কিন্তু দায়বদ্ধতাটো আটাইতকৈ বেছি অন্য বৃত্তিৰ মানুহ এজন দুৰ্নীতিপৰায়ণ অনীতিপৰায়ণ হৈ গ'লে মানুহে সহজতে নেদেখে এজন প্ৰফেচাৰে তেওঁৰ ক্লাছত যদি তেওঁৰ ছাত্ৰক তেওঁ ঠগে তেওঁ উপযুক্তভাৱে নপঢ়ায় তেতিয়াহ'লে তেওঁৰ ছাত্ৰই প্ৰফেচাৰজনে ভুল পঢ়াইছে ভালকৈ পঢ়োৱা নাই এই কথাটো ধৰিব পাৰিব বিশ বছৰৰ পিছত কিন্তু এজন সাংবাদিকে যেতিয়া বাৰ্তা এটা প্ৰেৰণ কৰিব সেই মুহূৰ্ততে তেওঁৰ বাৰ্তাটো হাজাৰ হাজাৰ লাখ লাখ মানুহৰ ওচৰলৈ যাব আৰু ৰাইজে লগে লগে বিচাৰ কৰিব এওঁ আচলতে ভুল কথা কৈছে সেইকাৰণে অন্য বৃত্তিৰ মানুহতকৈ সাংবাদিকসকল সাৱধান হোৱা এইকাৰণে বেছি প্ৰয়োজন যে সাংবাদিকসকলে সমাজখনক সৎ ৰাখিবৰ কাৰণে চেষ্টা কৰিব লাগে এইটো সাংবাদিকসকলৰ মেণ্ডেট বহুত সাংবাদিক ওলাইছে মোক আপোনালোকে বেয়া নাপাব এনেকুৱা বহুত সাংবাদিক ওলাইছে যি সাংবাদিকে পাঁচটা বাক্য শুদ্ধকৈ লিখিব নোৱাৰে ভাৰতৰ সংবিধানখন কোনে লিখিছিল সংবিধানখনত কিমানটা আৰ্টিকল আছে এইটো বাদ দিয়ক সংবিধানখন কি বস্তু সেইটো বুজি নাপায় অসমৰ এগৰাকী বিশিষ্ট সাংবাদিকে কৈছিল ক'ৰবাত কেমেৰাৰ আগত মাইকত যে সাংবাদিকবিলাকৰ আই কাৰ্ডখন বহুতে এ টি এম কাৰ্ডৰ নিচিনা ব্যৱহাৰ কৰে কথাটো যদিও অপমানজনক কিন্তু সত্য আৰু এই যে বাক্যটো তেওঁ কৈছে সাধাৰণ সেই গাঁৱত বহি যে আলিৰ মূৰত বহি যে মোবাইল চলায় সি আচলতে এইটো বুজি নাপায় কোনজন ভাল সাংবাদিক কোনজন বেয়া সাংবাদিক কোনজন শিক্ষিত সাংবাদিক কোনজন অশিক্ষিত সাংবাদিক সেই মানুহজনে বুজি নাপায় ফলত কি হৈছে সাংবাদিকৰ প্ৰতি থকা যিটো মানুহৰ শ্ৰদ্ধা সেই শ্ৰদ্ধা আচলতে কোনটো পৰ্যায়ত হ'ব লাগে সেই মানুহজনে উপলব্ধি কৰিব নোৱাৰাৰ কাৰণে সাংবাদিকসকলৰ মান ডিগ্ৰেড হৈছে
সাংবাদিক সকলে সাংবাদিক সংস্থাত কাম করা সকলে সাংবাদিকতাত নেতৃত্ব প্রদান করা সকলে এইটো এসার্টেন করব লাগিব যে যিজন মানুষ সাংবাদিকতাত আহিছে তেওজন শিক্ষিত মানুষ হব লাগিব তেও সমাজখনক বুজা মানুষ হব লাগিব তেও সমাজখনক নেতৃত্ব দিব পৰা মানুষ হব লাগিব কারণ সাংবাদিক সকলে সমাজখনক বৌদ্ধিকভাবে নেতৃত্ব প্রদান করে বর্তমান আহি মই ভাবিছিল আপোনালোকক জনাম কিন্তু জনোৱা নহল বর্তমান আজি ইয়াতে আছিলে আমার হাজিয়া অন্তরালী কলেজের অসম রাজ্যিক সাংবাদিক সংস্থার কেন্দ্র নির্বাহক আর সম্বর্ধনা সভা আর মোকো ইনভাইট করা হয়েছিল মানে এজন ই হিসাবে ইনভাইট পাইছিল আর বর্তমান সম্বর্ধনা সভা শেষ হয়েছে আর ইয়াতে চক লাইটে দেখেও আছে চিনি পাইছে সাকে আর এই যাবো যা বুম স্ট্যান্ড তো বর্তমান সম্বর্ধনা অনুষ্ঠান শেষ হয়েছে আর ইয়াতে ফটো পর্ব সকল চলি আছে আর সকল ফটো মারা ব্যস্ত ফটো স্টল চলে আছে সম্বর্ধনা কারণ অল্প পিছত মুক্তার সকলে চিনি পাইছে সাকে সেদিন আজি সকলে ভিডিওটো চাইছে মোর সকলে চিনি পাইছে আজি ময়ো এখন কলেজের পৰা বিএ পাস করছো আর আজি আপনার এই মই পড়া কলেজখন অলপ দেখাবার চেষ্টা করিম লগতে ভাইটি মুক্তার সিও এতে বর্তমান এখন কলেজত পড়ি আছে থার্ড সেমিস্টারত পড়ি আছে ন রব আজি কলেজ অল্প দেখাবার আপনার চেষ্টা করি আপনার ভিডিওটি কাকলে চাই আমার কলেজ দেখা পাব আর আপনাদের দেখ পাইছে আমার আজমল ফাউন্ডেশনের ডাইরেক্টর শ্রদ্ধা ফসরুল ইসলাম স্যার আজি এই সাংবাদিক কার্যনির্বাহক সভাতে উপস্থিত স্যার আহি কেনেকা লাগছে আপনার অনুভবটা যথেষ্ট ভাল লাগিছে এনেকৈ এটা গাম্ভীর্যপূর্ণ অনুষ্ঠানত মানে বিশেষকৈ মোকে মাতি আনি এইটো সম্মান যাচিছে তার কারণে রাজ্যিক সাংবাদিক সংস্থা তথা হুজাই জেলা সাংবাদিক সংস্থার সমূহ কর্মকর্তালয়ক মই ধন্যবাদ যাচিছো আজি সমাজ সভাত যেখিনি সৰু সুৰাকৈ আমি আমার অবদান আগবঢ়াব পাৰিছো তার স্বীকৃতি হিসাবত এইখিনি যোগ আমাক সম্মান যোচোৱাত বিশেষভাৱে ভাল লাগিছে যথেষ্ট সম্মানিত বোধ কৰিছোঁ আৰু এইখিনিয়ে আমাক আৰু দায়িত্বটো আৰু বেছিকৈ মানে বঢ়াই দিছে আমি অহা দিনত আৰু চেষ্টা কৰি যাম আমাৰ আজমল ফাউণ্ডেশ্যন বা আজমল পৰিয়ালৰ যোগেদি পেলাই আমি অসমৰ সমাজখন সুন্দৰভাৱে গঢ় দিয়াৰ কাৰণে আমাৰ ফালৰ পৰা যিখিনি চেষ্টা এইখিনি চলি থাকিব আমি দায়িত্ব সহকাৰে কামখিনি আগবঢ়াই গৈ থাকিম এই বছৰ আমাৰ আজমল চুপাৰপট্টিৰ ফালৰ পৰা 150 জনৰ বেছি ষ্টুডেণ্টে মেডিকেলত স্থান পাইছে যোৱা বছৰ 82 ষ্টুডেণ্টে পাইছিলে যোৱা বছৰ আমাৰ APSCত 10 জন ষ্টুডেণ্টে মানে স্থান লাভ কৰিছে এনেকুৱা আমি আমাৰ ফালৰ পৰা যিখিনি দায়িত্ব সহকাৰে চেষ্টা চলাই গৈ আছোঁ অহা দিনত অসমৰ চুকে কোণে বিশেষভাৱে মেধাৱী দুখীয়া ল'ৰা ছোৱালীবিলাকে তেওঁলোকে সমাজত এটা ডাঙৰ বৰঙণি আগবঢ়াব তেওঁলোকে তেওঁলোকৰ অৱদান যোগাব এই আশাৰে আমাৰ চেষ্টা চলাই গৈ আছোঁ আশা কৰিছোঁ সকলোৰ সহযোগিতাত এইখিনি মানে আজমল ফাউণ্ডেশ্যনত দেখিছোঁ নেক্ট আৰু আপোনাৰ APSC UPSC সকলো বহুত বেছি যিসকল নতুনকৈ উঠি অহা ষ্টুডেণ্ট যিসকল মানে তেওঁলোকৰ ড্ৰিম APSC আৰু UPSC কৰিব বিচাৰে তেওঁলোকক আপুনি কি ছাৰ মেছেজ দিব বিচাৰে কাৰণ আপোনাৰ অভিজ্ঞতা দেখিছোঁ বহুত ভাল সকলোকলৈ আমি বিশেষভাৱে ছাত্ৰ ছাত্ৰীসকলৰ লগত থাকি পেলাই আমাৰ যিটো অনুভৱ হৈছে যে ছাত্ৰ ছাত্ৰীসকলৰ আত্মবিশ্বাসেই আচল বস্তু আৰু তাৰপিছত পৰিশ্ৰম যদি তেওঁলোকে আত্মবিশ্বাস লৈ পেলাই পৰিশ্ৰম কৰি থাকে যিসকল শিক্ষাগুৰু আছে তেওঁলোকে যেনেকৈ মানে সাহায্য সহযোগিতা আগবঢ়ায় নিশ্চয় তেওঁলোকে সফল হ'ব আমাৰ ইয়াতে দেখিছোঁ বহুত সময়ত অতি মেধাৱী নহ'লেও চেষ্টাৰ যোগেদি পেলাই বহুত ছাত্ৰ ছাত্ৰী তেওঁলোকে তেওঁলোকৰ সপোন বাস্তৱায়িত কৰিব পাৰিছে আৰু বহুতো মেধাৱী ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকে পৰিশ্ৰম যথাখিনি যথাসাধ্য নকৰাৰ কাৰণে তেওঁলোকে কৃতকাৰ্য হ'ব পৰা নাই গতিকে আমি কেনেকুৱা বেকগ্ৰাউণ্ডৰ পৰা আহিছোঁ আমাৰ কেনেকুৱা আৰ্থিক অৱস্থা বা আমাৰ কেনেকুৱা মানে মানে পৰিয়ালৰ অৱস্থা সেইখিনি নাচাই পেলাই নিজৰ মেধাৰ ওপৰত ভৰসা কৰি পেলাই নিজৰ সামৰ্থ্যৰ ওপৰত মানে বিশেষভাৱে ভৰসা কৰি পেলাই যদি আমি চেষ্টা চলাই যাওঁ আমি নিশ্চয় সফল হ'ম আমি দেখিছোঁ বহুত ক্ষেত্ৰত এবাৰত বা দুইবাৰতে বহুত ষ্টুডেণ্ট কৃতকাৰ্য হ'ব পৰা নাই তেওঁলোকে কিন্তু তেওঁলোকে তেওঁলোকৰ হেৰিটো এৰি দিয়া নাই তেওঁলোকে চেষ্টা চলাই গৈ থাকে আৰু তেওঁলোকে সফল হ'ব পাৰিছে তো মই ছাত্ৰ ছাত্ৰীলৈ অনুৰোধ কৰোঁ যে তেওঁলোকে নিজৰ ওপৰত ভৰসা কৰি পেলাই তেওঁলোকে সাধনাৰে লাগি থাকিব লাগে আৰু নিশ্চয় তেওঁলোকে সফল হ'ব ধন্যবাদ ছাৰ আপোনাক দেখা পালে মোৰ চেনেলটো কি ক'ব ছাৰ
নিশ্চয় জাভেদে যে এনেকৈ এটা চেষ্টা চলাই গৈ আছে, আজি মানে সংবাদ মাধ্যম যথেষ্ট প্ৰভাৱ সমাজত আছে আৰু বিশেষভাৱে ইউটিউব চেনেলবিলাকৰ প্ৰভাৱ আমি দেখা পাই আছোঁ। তো জাভেদৰ যিটো প্ৰচেষ্টা সেইটো যথেষ্ট ভাল লাগিছে, সেই অতি উদ্যমী মানে অনুভৱ হৈছে আৰু এই প্ৰচেষ্টাটো সমাজত এটা ডাঙৰ মানে প্ৰভাৱ আনিব, পজিটিভ প্ৰভাৱ আনিব বুলি মই আশাবাদী। আৰু তাৰ মানে এই চেনেলত মই বিশেষভাৱে কৃতকাৰ্যতা বা বিশেষভাৱে সফল হোৱাৰ কাৰণে মই আশীৰ্বাদ কৰিছোঁ। থেংক ইউ ছাৰ।